এভৰিৱান আজি চাবোন বনাম বুলি ভাবিছোঁ সেয়া ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তাৰ কাৰণে লৈছোঁ মই আমাৰ গছত থকা গোলাপ ফুলৰ পাত আৰু সেয়া শুকান পাত অলপ তো ডেটল লৈছোঁ ডেটল যিহেতু চামছৰ কাৰণেও ভাল আৰু স্মেলটো ভাল আহিব মই ইয়াতে একো স্মেল ইউজ কৰা নাই তো এইখিনি মই শুকান পাতখিনি মিক্সিত মাৰি ল'ম মিহি নহয় তথাপিও এনেই অলপ গুড়ি হোৱাৰ দৰে হৈছে আৰু এইখিনি হ'ল ফ্ৰেছখিনি তো এইখিনিও পানী অলপ দি মিহি কৰি ল'ম কিন্তু পানী দিব নালাগে মই অলপ পানী দিছোঁ কি হয় নাজানো আৰু এইখিনি এতিয়া ভালকৈ গুড়ি কৰি ল'ম আৰু লৈছোঁ ইয়াৰ লগত মুলতানী পাউডাৰ আৰু গোলাপ ফুলৰ পাতটো মই মিক্স কৰি ল'ম মুলতানী পাউডাৰটো অলপ পানী দি দিছিলোঁ ভাবিছিলোঁ চাবোন পিচ বেয়া হয় নেকি কিন্তু নাই অলপ ঢিলা হৈছিল মই কিবা কিবি আকৌ মেনেজ কৰিলোঁ আৰু এতিয়া মই এইখিনি গোলাপ ফুলৰ পাতখিনি আৰু মুলতানী পাউডাৰখিনি মিক্স কৰি এটা ভালকৈ পেষ্ট বনাই ল'ম মানে কি ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু যাতে দৰদৰা হৈ নাথাকে এনেও গোলাপ ফুলৰ পাতৰ যিখিনি মানে মিক্স আপ সেইখিনি অলপ দৰদৰা হৈ থাকিব কিন্তু মুলতানী পাউডাৰৰ লগত দিলে সেইখিনি নোহোৱা হৈ যাব তো ভালকৈ মিক্স কৰি ল'লোঁ এইখিনি হৈ গ'ল ধুনীয়াকৈ মিক্স কৰা আৰু এতিয়া বহাই দিছোঁ কেৰাহী আৰু পানী ইয়াতে ডাবল বইলিং কৰিম তো তাৰ কাৰণে এটা এনেকুৱা বাতি লৈছোঁ আৰু এতিয়া বেছখিনি মই কাটি ল'ম ভালকৈ সৰু সৰুকৈ বহাই দিছোঁ আৰু প্ৰায় মেল্ট হৈ আছে অলপ অলপকৈ পানীও বইলিং হৈ আছে প্ৰায় হৈছে আৰু মই এইকেইটাত গোলাপৰ পাহ অলপ অলপ দি লওঁ এতিয়া এইখিনি প্ৰায় মেল্ট হ'ল আৰু এতিয়া কি কৰিম যিখিনি মুলতানী মিটি লৈছিলোঁ ইয়াতে মিক্স কৰাই দিম এতিয়া এইখিনি ইয়াতে ঢালি দিম এতিয়া দিম ডেটল অলপ এইবিলাক এতিয়া ফ্ৰিজত ৰাখি দিম তো ফাইনেলি আমাৰ চাবোন ৰেডি হৈ গ'ল এয়া হ'ল গোলাপৰ পাহৰ আৰু মুলতানী মাটিৰ চাবোন তো কেনেকুৱা হৈছে কমেণ্টত জনাব আৰু ইউজ কৰি এনেকুৱা ভাল লাগিছে মুখখন বহুত চফ্ট আৰু ক্লিন লাগিছে তো আপোনালোকে ট্ৰাই কৰিব আৰু যদি অৰ্ডাৰ কৰিব বিচাৰে কৰিব পাৰিব